ওম শান্তি মূলি তারিখ দুই মার্চ দুহাজার বাবাই কৈছে মরমর সন্তানস তোমালোকৰ নিশ্চয়তা আছে যে আমি সংগমত ভবিষ্যতের উপার্জনের কারণে পড়ি আসু পিতাই আমাক পড়াই একুশ জন্মর উত্তরাধিকার দিয়ে প্রশ্ন খুঁজছে বাবাই নিজের উপর নিজে কৃপা বা আশীর্বাদ করার বিধি কি উত্তরত কৈছে বাবাই নিজৰ ওপৰত নিজে কৃপা বা আশীৰ্বাদ কৰিবৰ কাৰণে পিতাই যি পঢ়ায় সেই আনি তেওঁ পঢ়ি থাকা কেতিয়াও সংগ দুখত আহি পঢ়াত গাফিলতি নকৰিবা যিয়ে সদায় শ্ৰীমত চলে তেওঁ নিজে নিজৰ ওপৰত কৃপা কৰে তেওঁ পিতাৰো আশীৰ্বাদ প্ৰাপ্ত কৰি থাকে গীত মে এক ননহাচা বাচ্চাহো মই এটি কণমান শিশু ওম শান্তি শিৱ ভগৱান বাচ্য ভগৱানৰ বাণী যেতিয়া মনুষ্যই গীতা শুনে তেতিয়া সদায় কয় সাকাৰ কৃষ্ণ ভগৱান বাচ্য পিতাই আহি বুজায় যে তোমালোকক এতিয়া মই বাটশাহী প্ৰাপ্ত কৰাই আছোঁ এই ৰাজযুগ আৰু জ্ঞানৰ দ্বাৰা কৃষ্ণটো আছিলেই সত্যযুগৰ ৰাজকুমাৰ গীতাত এইটো হৈছে মুখ্য ভুল তোমালোক সন্তানসকলে জানা শিৱ ভগৱানে আমাক এই শৰীৰৰ দ্বাৰা পঢ়াই আছে শিৱ জয়ন্তী বুলিও গায়ন কৰা হয় এনেও জন্মদিন পালন কৰা হয় আত্মাৰটো এটাই নাম প্ৰচলিত হৈ থাকে পিতাই কয় মই গৰ্ভৰ পৰা জন্ম নলওঁ মই সাধাৰণ শৰীৰত প্ৰৱেশ কৰোঁ আত্মা যেতিয়া শৰীৰত প্ৰৱেশ কৰে তেতিয়া তেতিয়া ভিতৰত লৰচৰ কৰে গম পোৱা যায় ভিতৰত আত্মা প্ৰৱেশ কৰিছে শিশুটিৰ কৰ্মেন্দ্ৰীয়সমূহ লৰচৰ কৰিবলৈ ধৰে এইটো কথা ভালদৰে বুজিব লাগে বাকী যিসকল মনুষ্যই শুনায় তেওঁলোকে কেতিয়াও এনেকৈ নকয় যে মই আত্মাই আপোনাক বুজাওঁ তেওঁলোক শৰীৰৰ ফালৰ পৰা প্ৰসিদ্ধ এইগৰাকী বাবা হৈছে বিচিত্ৰ এওঁ নিজৰ শৰীৰ নাই শৰীৰধাৰীক কেতিয়াও ভগৱান বুলি ক'ব নালাগে স্থূল বা সূক্ষ্ম যিয়েই হওক আত্মাই এই কর্মেন্দ্রীয়র দ্বারা পরম পিতা পরমাত্মাক স্মরণ করে বহি মনুষ্যই রসা শাস্ত্র শুনায় ইয়াত এইটো হৈছে নতুন কথা ভগবান বা ভগবান কোন যা সকলো ভক্তই হে ভগবান বুলি কে স্মরণ করে ব্রহ্মা বিষ্ণু শঙ্কর তো নাম জানে হে ব্রহ্মা হে বিষ্ণু কে আহ্বান হৈছে দেবতা ভগবান বুলি কলে জনে স্মৃতিলৈ আহে নিৰাকাৰ পৰমাত্মাৰহে বন্দনা কৰে তেওঁ কয় ময়ো আত্মা কিন্তু সৰ্বোচ্চ হওঁ মোৰো চিত্ৰ অংকন কৰে তোমালোক আত্মাসকলৰো চিত্ৰ অংকন কৰে মন্দিৰত ডাঙৰ শিৱলিংগও ৰাখে আৰু সৰু শালিগ্ৰামো ৰাখে যাৰ দ্বাৰা সিদ্ধ হয় যে তেওঁলোক সকলো আত্মা এক পৰমাত্মাৰ সন্তান পিতা সদায় সন্তানসকলতকৈ জ্যেষ্ঠ হয় সেয়েহে ডাঙৰ লিংগ সাজে বাস্তৱত মই কোনো ডাঙৰ শালীগ্ৰাম নহওঁ আত্মা আকাৰত কোনো সৰু ডাঙৰ নহয় মনুষ্য সৰু ডাঙৰ হয় বাকী তোমালোক সকলো যেনেকুৱা আত্মা তেনেকুৱাই মই কিন্তু মই আত্মা পৰম হওঁ আটাইতকৈ দূৰৈৰ পৰম ধামৰ নিবাসী হওঁ উচ্চতকৈ উচ্চ পৰম পিতা পৰমাত্মা মনুষ্য সৃষ্টিৰ বিজৰূপ হয় বীজ রচয়িতা কেন জড় বীজ রোপণ করলে তারপর প্রথমতে কাণ্ড অঙ্কুরিত হয়ে আত্মার রূপ চা কেনকা শরীরের কিমান বিস্তার আছে গতি প্রথম নতুন কথা এইটু যে ইয়াত পরমাত্মা পিতায় পড়ায় উচ্চত উচ্চ ভগবানের বাণী গতি নিশ্চয় পরীক্ষাও উচ্চত উচ্চ হব ভগৱানে কয় মানে তোমালোকক রাজ্য শিকাও যার দ্বারা ভবিষ্যৎ একই জন্মর কারণে তোমালোকক দেবী দেবতা করি তোল গড়ি তোল তোমালোক তা তূর্যবংশী হুয়া বা চন্দ্রবংশী হওয়া পদমর্যাদা তো বহুত আছে এক গোটেই রাজধানী স্থাপন হয়ে আছে এয়া হয়েছে সংগম যুগ পিতাই বুঝায় যে তোমালোকে এটু জন্মর কারণে নপরা এয়া হয়েছে ভবিষ্যতের উপার্জন বাকি যি কিছু করে সেয়া এটু জন্মর কারণে মনুষ্যই ভাবে আগৰ কথা এতিয়াই কিয় ভাবোঁ যি হ'বলগীয়া আছে দেখা যাব তোমালোক সন্তানসকলে নিশ্চয় কৰা যে আমি আগন্তুক জন্ম জন্মান্তৰৰ কাৰণে পঢ়োঁ পিতাই আগন্তুক একো জন্মৰ উত্তৰাধিকাৰ দিয়ে এইটো নিশ্চয়ৰে তোমালোকে পঢ়া নিশ্চয় অবিহনে কোনেও ইয়াত বহিব নোৱাৰে ইয়াত কোনো পণ্ডিত আদিয়ে নপঢ়ায় নিৰাকাৰ ভগৱানে পঢ়ায় আত্মা আনন্দিত হয় যে আমাক বেহদৰ পিতাই পঢ়ায় এওর নিজর মনুষ্য শরীর তো নাই নিজে কয় মই নিরাকার এই ব্রহ্মার শরীরতে লাগে এখন অনাদি পূর্ব নির্ধারিত নাটক তোমালোকর বুদ্ধিত সকল স্মৃতি উদয় হয় মূল বতনত আমি আত্মাসকল থাকো বাকি কোনো মনুষ্যর বুদ্ধিত এইটো উদয় হব নহব যে আমি আত্মা পরম নামত লগত থাকু। যাক ব্রহ্মাণ্ড বুলি কোৱা হয় আমি আত্মা হৈছোঁ একেবাৰে সূক্ষ্ম তৰা পূজা কৰিবৰ কাৰণে ডাঙৰকৈ সাজিছে বাকী ইমান ডাঙৰ আত্মা ইয়াত ভ্ৰুকুটিতো বহিব নোৱাৰে এনেকৈ কয় ভ্ৰুকুটিৰ মধ্যত চিকমিকাই বিচিত্ৰ তৰা তৰা কিমান সূক্ষ্ম এইখন পূৰ্ব নিৰ্ধাৰিত অবিনাশী নাটক প্ৰত্যেক আত্মাত নিজা নিজা ভূমিকা নিহিত হৈ আছে প্ৰত্যেকেই নিজৰ নিজৰ ভূমিকা পুনৰাবৃত্তি কৰে ইয়াত অলপো হীন দেৰি হ'ব নোৱাৰে ফিল্মত এবাৰ যি ভূমিকা পালন কৰা হ'ল সেয়া পুনৰ পুনৰাবৃত্তি হ'ব ইয়াত ভুল ভান্তি হ'ব নোৱাৰে এই কথাবোৰ একেবাৰেই নতুন কুঠিৰ ভিতৰত কোনোবাইহে বুজি পায় আঠ দহ বছৰৰ পঢ়াসকলেও পঢ়া এৰি দিয়ে সংগদোষ লাগি যায় এই পঢ়া এনেকুৱা যে ইয়াত যিয়ে যেতিয়ালৈকে জীয়াই থকা তেতিয়ালৈকে পান করি থাকা অন্তিমলকে এই পড়া চলি থাকিব এই পড়া আমি আগন্তুক একই জন্মর কারণে পড়ু সন্তানস এই নিশা বাড়ে যে আমাক ভগবানে পড়ায় কোনো বা রজার সন্তান হলে আর রজায় যদি বহি তেতিয়া কব মূর বাবা মহারজায় আকৌ পড়ায় ইয়াত পাবন পিতা যিয়ে আমাক পড়ায় পড়ায় রাজ্য শিকায় ভিতরে সদায় বহুত আনন্দিত হয়ে থাকবে লাগে আমি ঈশ্বরীয় বিদ্যার্থী ভগবান পিতা পরম পিতা পরমাত্মারপা স্বর্গ স্বরাজ্য আছো কিমান সহজ কথা কিন্তু এই পড়ার মায়ার বিঘিনিও বহুত আহে আগুয়াই গৈ থাকুতে থাকুতে পড়া এৰি দিই এই আত্মিক পড়া যাতে নিত পড়ে তার এই টেপ আদির ব্যবহার করেছে মনুষ্য পড়ি কারণে আমেরিকা লন্ডনও যায় ইয়াত তো থকা থাকাসই পুরা নপড়ে বুঝি না পায় যে পরমাত্মাই আমাক রাজ্য শিকায় আছে যি ত্রিলোকী নাথ হয় বিশ্বর সর্বশক্তিমান হয় মুক্তিদাতা হয় মার্গদর্শক হয় তো মহিমা চোৱা কিমান কিন্তু পিতাক তোমালোকৰ ভিতৰতো বিরল বিৰলজনেহে জানে এই সময়ত তোমালোক গুপ্ত হওয়া তোমালোকে জানা যে আমি মূল বতনৰ নিবাসী আকৌ সূক্ষ্ম বতনো আছে সেই সূক্ষ্ম বর্তনৈ কন্যাসকল যায় মনুষ্য সাক্ষাৎকাৰ কৰে তোমালোকেতো তো বাস্তবত সূক্ষ্ম বর্তনত তোমালোক ব্রাহ্মণ আৰু দেৱতাসকলৰ মিলন হয় সেয়া হয়েছে ব্রাহ্মণ আৰু দেৱতাসকলৰ সংগম এয়া হৈছে ব্ৰাহ্মণ আৰু ক্ষত্ৰিয়ৰ সংগম তালৈ ভোগ যোৱা অন্তিমৰ ফালে বহুত সাক্ষাৎকাৰ হ'ব যেনেকৈ কন্যা নিজৰ মা পিতাৰ পৰা ঘৰৰ পৰা শহুৰাৰ ঘৰলৈ গ'লে তেতিয়া বহুত দুখ ধামেৰে বাদ্যযন্ত্ৰ বজায় ধুম ধামেৰে বাদ্যযন্ত্ৰ বজায় তেনেকৈ অন্তিমৰ ফালে বহুত সাক্ষাৎকাৰ হ'ব আৰম্ভণিত তোমালোকে বহুত কিবা কিবি দেখিছা আৰু শেষৰ ফালেও বহুত কিবা কিবি দেখিবা পঢ়ি থাকিলে তেতিয়াহে দেখিবা যদি কাৰোবাৰ কৰ্ম বন্ধন নাই তেন্তে পঢ়াৰ প্ৰতি পূৰা ধ্যান দিব লাগে কাৰোবাৰ কোনোবা মৰিলে বুজা যায় এতিয়া এওঁ ভালদৰে পঢ়িব ভালদৰে পঢ়িব পাৰিব কিয়নো বন্ধন চেঙি গ'ল এতিয়া বহুত পুৰুষাৰ্থ কৰা ভাল পদ লোৱা এই জ্ঞান বৰ বিচিত্ৰ পিতাই বহি সন্তানসকলক বুজাই কয় সন্তানসকল এতিয়া গাফিলতি নকৰিবা মায়াই তোমালোকৰ দীপক তৎক্ষণাত নুমাই দিব সেয়েহে পিতাক ভালদৰে স্মৰণ কৰিব লাগে আৰু পঢ়িব লাগে যেতিয়ালৈকে ইয়াত বহি আছা তেন্তে পোনপটীয়াকৈ শুনিলে নিচা বাঢ়ে বাহিৰলৈ গ'লে তেতিয়া নিচা নাইকিয়া হৈ যায় যেনেকুৱা সংগ তেনেকুৱা ৰং লাগি যায় বন্ধন নাথাকিলে তেন্তে বহি পঢ়িব বাৰু বহি পঢ়িব আৰু পঢ়াব চিত্ৰ বহুত ভালকৈ তৈয়াৰ কৰা আছে বাবাই যুক্তি ৰচি আছে গাঁৱৰ লোকসকলে কেনেকৈ শিকিব এয়াতো শ্লাইডৰ প্ৰজেক্টৰ দ্বাৰাও শিকিব পাৰে দিনে প্ৰতিদিনে উন্নতি হৈ গৈ থাকে তোমালোকৰ বুদ্ধিত গোটেই দিন স্বদৰ্শন চক্ৰ ঘূৰি থাকিব লাগে বুদ্ধিত থাকিলে তেতিয়াহে কাৰোবাক বুজাব নহ'লে শিক্ষকে বুজি পাই যায় যে সেইৰ পঢ়াৰ প্ৰতি ধ্যান নাই দেহবিমানত বহুত আছে মিত্ৰ সম্বন্ধীয় শৰীৰৰ বুধ আদিৰ স্মৃতি থাকে সেইকাৰণে ধাৰণা নহয় মিত্ৰ সম্বন্ধীয় শৰীৰৰ বুধ আদিৰ স্মৃতি থাকে সেইবাবে ধাৰণা নহয় পাছত মই কম ভাগ্য মই কম ভাগ্যত নাই কিমান মগজ কটুৱাই তথাপিও শ্ৰীমত নচলে সন্তানক সোধে বাবা কি হয় বাবাই ক'ব তোমালোকে সঠিকভাৱে নপঢ়া ইয়াত আশীৰ্বাদৰটো কথাই নাই মই পঢ়াও তোমালোকে পঢ়ি নিজৰ ওপৰত কৃপা কৰা শ্ৰীমত চলা এয়াই কৃপা শ্ৰীমত নচলে মানে নিজৰ ওপৰত অকৃপা কৰি অভিশপ্ত কৰে পিতাৰ পৰা উত্তৰাধিকাৰ নলৈ ৰাৱণৰ মতত চলি নিজক অবিশপ্ত কৰে পিতাটো উত্তৰাধিকাৰ দিবলৈ আহিছে আশীৰ্বাদ কৰে চিৰঞ্জীৱী হোৱা জীয়াই থকা অৰ্থাৎ স্বৰ্গবাসী হোৱা স্বৰ্গকহে অমৰ পুৰী বুলি কোৱা হয় অমৰ নাথেহে এনেকুৱা আশীৰ্বাদ দিয়ে অমৰ পুৰীৰ দেৱতাসকল পবিত্ৰ আছিল নহয় জানো হ্ৰদৰ সম্বন্ধ আদিৰ পৰা মুখ ত্যাগ কৰিব লাগে এতিয়া বাবাৰ ওচৰলৈ যাব লাগে বাবাই কয় দেহৰ মোহৰ কাৰণে তোমালোকৰ ইয়াৰ স্মৃতি আহে সেয়েহে দেহী অভিমানী হোৱা তেতিয়া অন্তিমত তোমালোকৰ মুক্তিধাম তথা সুখ ধামৰ স্মৃতি আহিব শান্তিধাম আৰু সুখ ধাম এয়া হৈছে দুখ ধাম আদি মধ্য অন্ত নতুন সৃষ্টি মধ্যৰ সৃষ্টি আৰু পুৰণি সৃষ্টি যেতিয়া আধা সময় পূৰা হয় তেতিয়া পুৰণি সৃষ্টিৰ নাম প্ৰচলিত হয় এইখন পুৰণি সৃষ্টি এতিয়া নতুন হৈ আছে পুনৰাই নতুন কেনেকৈ হৈ আছে সেয়া আহি চাওক বুজক কিন্তু কোটিৰ ভিতৰত কোনোবাই হে ধ্যান দি বুজিব হাজাৰ হাজাৰ লাখ লাখ আহে তাৰ ভিতৰত দুই চাৰিগৰাকী ওলায় তথাপি তথাপিও ঢিলা হৈ যায় এই এখন প্ৰদৰ্শনীৰ পৰা দুই চাৰিগৰাকীয়েও স্থায়ীভাৱে থাকি গ'লে তেন্তে সেয়াও সৌভাগ্যৰ কথা দিনে প্ৰতিদিনে এই প্ৰদৰ্শনীও বৃদ্ধি হৈ গৈ থাকিব আগুৱাই গৈ থাকোঁতে থাকোঁতে আকৌ নিতৌ দহ হাজাৰো আহিব ডাঙৰ ডাঙৰ প্ৰেক্ষাগৃহ ডাঙৰ ডাঙৰ চিত্ৰও থাকিব বুজাওতা সকলো তীক্ষ্ণ হ'ব অন্তিমত মহিমাটো হ'বই ক'ব হে প্ৰভু আপোনাৰ পতীত সৃষ্টিক পালন কৰি তোলাৰ গতি সকলোতকৈ ওপৰাম ভক্তিৰ বহুত অভ্যাস হৈ গৈছে দেউলীয়া হ'লে বা কোনোবা মৰিলে তেতিয়া গুৰু লোকসকলে ক'ব দেখিলা ভক্তি এৰি দিলা সেইবাবেতো এনেকুৱা হ'ল মায়াবি বিঘিনি আহে শ্ৰীমত এৰিব নালাগে শ্ৰীমত এৰিব নালাগে মায়া বৰ মোহিনী হয় কিমান জাক জমকীয়া কৰি জাক জমকীয়া হৈ গৈছে ভাবে আমাৰ কাৰণে সেয়া স্বৰ্গ হৈ গ'ল মায়াৰ পাম জাক জমকতা ৰাৱণ ৰাৱণ ৰাজ্যৰ অধপতন হয় বিজ্ঞানৰ কাৰণে মায়াৰ জাক জমকতা বহুত ভাৱে গান্ধীয়ে স্বৰ্গ ৰচিলে তোমালোকে এতিয়া স্বৰ্গৰ জ্ঞান পাইছা সেইবাবে বুজি পোৱা এয়া হৈছে নৰক এই ৰাজ্য মৰুভূমিৰ পানীৰ মৃগতৃষ্ণাৰ সমান দুৰ্যোধনৰ দৃষ্টান্ত এই ৰাজ্য এতিয়া নাশ হোৱাৰ পথত কল্পৰ কথা কল্পয় কল্পই নতুন সৃষ্টি হয়ে থাকে আর পুরনি সৃষ্টি না হয়ে থাকে ত্রিমূর্তি শিবও আছে ব্রহ্মার দ্বারা স্থাপনা করে আছে শঙ্কর দ্বারা বিনাশ হব আগ শিকে রাজু রাজ্য চলাব দৈবিক রাজধানী স্থাপন করে তার জন্ম জন্মান্তর পালন প্রতিপালন করে এইটো বুদ্ধি ধারণা করিব লাগে তারপর সবা করব তোমাল সচা গীতার পাঠক হওয়া শুনিবা শুনাবা কাঁইটক ফুল কৰি তুলিবা তোমালোক আধা কল্পৰ কাৰণে দুখৰ পৰা মুক্ত হোৱা যেনেকৈ দেওবাৰৰ দিনা সকলোৱে ছুটি পায় নহয় জানো এনেকৈ আধা কল্প তোমালোকে দুখৰ পৰা কন্দা কটা কৰাৰ পৰা মুক্ত হৈ যোৱা ভাল বাৰু আজিৰ কাৰণে অতি মৰমৰ কল্পৰ পাছত পুনৰাই লগ পোৱা সন্তানসকলৰ প্ৰতি মাত পিতা পৰদাতাৰ স্নেহ স্মৰণ আৰু সুপ্ৰভাত আত্মিক পিতাৰ আত্মিক সন্তানসকলক নমস্কাৰ আমি আত্মিক সন্তানসকলেও আত্মিক পিতাক নমস্কাৰ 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 ধাৰণাৰ বাবে মুখ্যষাৰ এক নম্বৰ কৰ্মবন্ধনৰ পৰা মুক্ত হৈ আত্মিক পঢ়া নিতৌ পঢ়িব লাগে যেতিয়ালৈকে জীয়াই থাকিবা পঢ়া নিশ্চয় পঢ়িব লাগে দুই নম্বৰ হ্ৰদৰ সম্বন্ধ বা দেহৰ প্ৰতি থকা মুখ ত্যাগ কৰি নিজৰ শান্তি ধাম আৰু সুখ ধামক স্মৰণ কৰিব লাগে সংগ দুখৰ পৰা নিজকে সাৱধান কৰিব ৰাখিব লাগে বৰদান মন বুদ্ধি সংস্কাৰ বা সমূহ কৰ্মেন্দ্ৰীয়ক নীতি অনুসৰি চলাওতা স্বৰাজ্য অধিকাৰী পাব মন বুদ্ধি সংস্কাৰ বা সমূহ কৰ্মেন্দ্ৰীয়ক নীতি অনুসৰি চলাওতা স্বৰাজ্য অধিকাৰী হ'ব স্বৰাজ্য অধিকাৰী আত্মাসকলে নিজৰ যুগৰ শক্তিৰ দ্বাৰা প্ৰতিটো কৰ্মেন্দ্ৰীয়ক আদেশ অনুসৰি চলায় কেৱল এই স্থূল কৰ্মেন্দ্ৰীয় নহয় কিন্তু মন বোধি সংস্কাৰো ৰাজ্য অধিকাৰীৰ নিৰ্দেশনা অথবা নীতি অনুসৰি চলে তেওঁলোক কেতিয়াও সংস্কাৰৰ বখীভূত নহয় কিন্তু সংস্কাৰক নিজৰ বখীভূত কৰি শ্ৰেষ্ঠ নীতিৰে কাৰ্যত লগাই শ্ৰেষ্ঠ সংস্কাৰ অনুসৰি শ্ৰেষ্ঠ সম্পৰ্কত আহে সম্বন্ধ সম্পৰ্কত আহে স্বৰাজ্য অধিকাৰী আত্মাই সপোনতো প্ৰবঞ্চিত হ'ব নোৱাৰে শ্লোগান নম্ৰতাৰ বিশেষত্ব ধাৰণ কৰি লোৱা তেতিয়া সফলতা পাই থাকিবা নম্ৰতাৰ বিশেষত্ব ধাৰণ কৰি লোৱা তেতিয়া সফলতা পাই থাকিবা ওম শান্তি এই মুৰলীটো যিমান পাৰে ছাবস্ক্ৰাইব কৰিব বেল আইকণটো দবাই দিব আৰু যিমান পাৰে শ্বেয়াৰ কৰিব Gowy